হেল্ল' গাইছ, গৰু গোবৰত বহুত আয়ৰন আছে, পজিটিভ আৰু নেগেটিভ আয়ৰন বহুত থাকে। গৰু গোবৰত মই আজি গৰু গোবৰৰ পৰা ইলেক্ট্ৰিচিটি জেনেৰেট কৰিম। গৰু গোবৰ আৰু পেঞ্চিল বেটেৰীৰ লগত আজি ইলেক্ট্ৰিচিটি জেনেৰেট কৰিম। ভিডিঅ'টোৰ কাৰণে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ওচৰত থকা বেল আইকন অল নটিফিকেশ্যন অন কৰি ল'ব, তেতিয়া ভিডিঅ' আপলোড কৰিলে চবতকৈ আগে নটিফিকেশ্যন পাই থাকিব। গৰু গোবৰত বহুতো ইলেক্ট্ৰন থাকে, পজিটিভ আৰু নেগেটিভ বহুত আয়ৰন থাকে। সেইটো কাৰণে গৰু গোবৰৰ পৰা ইলেক্ট্ৰিচিটি জেনেৰেট কৰিম। গৰু গোবৰ আৰু পেঞ্চিল বেটেৰীৰ লগত ইলেক্ট্ৰিচিটি জেনেৰেট কৰিম। এই ভিডিঅ'টোৰ কাৰণে এটা লাইক কৰিব। এইকেইটা হৈছে পেঞ্চিল বেটেৰী। এতিয়া এই পেঞ্চিল বেটেৰীকেইটা ভাঙিম। পেঞ্চিল বেটেৰীৰ ভিতৰত থাকে কাৰ্বন লট আৰু জিংক প্লেট থাকে। কাৰ্বন লট আৰু জিংক প্লেট মোক লাগে বেটেৰী বনাবলৈ, গোবৰৰ পৰা বেটেৰী বনাবলৈ। ইয়াৰ ভিতৰত থকা জিংক প্লেট আৰু কাৰ্বন লটকেইডাল উলিয়াম। এতিয়া বেটেৰী মোৰ ওচৰত বেয়া বেটেৰী তিনিটাহে আছে, সেইটো কাৰণে তিনিটা পৰা দেখুৱাইছোঁ। বেটেৰী যিমানে বেছিকৈ দিওঁ সিমানে ভল্টেজটো বেছি আহিব। এতিয়া তিনিটা বেটেৰীৰ পৰা মই বনাই দেখুৱাইছোঁ। তিনিটা বেটেৰীৰ পৰা ভল্টেজ কিমানহে চাম। এতিয়া বেটেৰীৰ ভিতৰত থকা কাৰ্বন লট আৰু জিংক প্লেটকেইখন উলিয়াই তাৰপিছত বনাম গোবৰৰ পৰা বেটেৰী। এতিয়া বেটেৰীকেইটা ভাঙি লওঁ। এতিয়া এই ডাবৰটোত গোবৰ গুলিম। এয়া হৈছে গোবৰ। এতিয়া ইয়াত গোবৰ পানীৰ লগত এনেকৈ গুলি লৈছোঁ। এয়া হৈছে নিমখ। এতিয়া নিমখখিনি গোবৰৰ লগত মিক্স কৰি দিছোঁ, তেতিয়া ভল্টেজ আৰু কাৰেণ্টটো বেছি আহিব। এয়া হৈছে কাৰ্বন লট আৰু জিংক প্লেট পুৰণা বেটেৰীৰ পৰা ভাঙি উলিয়ালোঁ। কাৰ্বন লট আৰু জিংক প্লেটৰ লগত এতিয়া ৱায়াৰ কানেকশ্যন কৰিম। যিমানে কাৰ্বন লট আৰু জিংক প্লেট বেছি দিওঁ সিমানে ভল্টেজ বেছি আহিব। এতিয়া কাৰ্বন লট আৰু জিংক প্লেট গোবৰৰ লগত চিজ কানেকশ্যন কৰিম। চিজ কানেকশ্যন কৰিলে ভল্টেজ বেছি আহে, সেইটো কাৰণে চিজ কানেকশ্যন কৰি বেটেৰীটো বনাম। যিমানে কাৰ্বন লট আৰু জিংক প্লেট বেছি দিওঁ সিমানে ভল্টেজটো বেছি আহিব। মোৰ ওচৰত তিনিটা বেটেৰী আছিলে, পুৰণা বেটেৰী তিনিটা, সেইটো কাৰণে মই তিনিটাৰ পৰা দেখুৱাইছোঁ। বেটেৰী যিমানে বেছিকৈ লওঁ, যিমানে বেছিকৈ বেটেৰী ভাঙি ভিতৰত থকা কাৰ্বন লট আৰু জিংক প্লেট উলিয়াই চিজ কানেকশ্যন কৰি দিম, সিমানে ভল্টেজটো বেছি আহিব গোবৰৰ লগত চিজ কানেকশ্যন কৰিলে। এতিয়া এই বটলকেইটা কাটি লৈছোঁ। বটলৰ লগত গোবৰ ভৰাই কপাৰ প্লেট নহয়, জিংক প্লেট আৰু কাৰ্বন লটৰ লগত চিজ কানেকশ্যন কৰি দিম। তাৰপিছত মাল্টিমিটাৰত জুখি চাম ভল্টেজটো কিমান আহে। এতিয়া ৱায়াৰ কানেকশ্যন কৰি আছোঁ। কাৰ্বন লট আৰু জিংক প্লেটৰ লগত চিজ কানেকশ্যন কৰিম। তাৰপিছত মাল্টিমিটাৰ জুখি চাম কিমান ভল্টেজ আহে, আৰু এটা লাইট জ্বলাই চাম, LED লাইট।
গোবৰ বেটেৰী সম্পূৰ্ণ বনাই হৈ গ'ল। এতিয়া মাল্টিমিটাৰত ভল্টেজটো জুখি চাম কিমান ভল্টেজ আহিছে, কিমান ভল্টেজ জেনেৰেট হৈছে গোবৰ বেটেৰীটোত চাম। এতিয়া জুখি মাল্টিমিটাৰ পজিটিভ ৱাইৰডাল কাৰ্বন লোডালত আৰু মাল্টিমিটাৰ নেগেটিভ ৱাইৰডাল জিংক প্লেটৰ লগত লগাই দিছোঁ। তাৰপিছত মাল্টিমিটাৰত ভল্টেজ দেখুৱাই দিব। এতিয়া মাল্টিমিটাৰত ভল্টেজ দেখুৱাইছে, গোবৰ বেটেৰীটো আহিছে 2.42 ভল্ট আহিছে, 2.42 ভল্ট আহিছে। বেটেৰী 3টা বেটেৰী লৈছোঁ কাৰণে অকণমান ভল্টেজটো কম আহিছে। বেটেৰী যদি বহুত ল'লোহেঁতেন তেতিয়া যিমানে বেটেৰী বেছিকৈ ল'ম তিমানে ভল্টেজ বেছি আহিব। এতিয়া LED লাইটটো জ্বলাই চাওঁ। এই LED লাইটটো হৈছে 3 ভল্টত জ্বলে। এইটো 3 ভল্ট LED লাইট 5 mm। এতিয়া 2.42 ভল্ট জ্বলে নে নজ্বলে এইটো টেষ্ট কৰি চাম। এতিয়া এইটো এনে 3 ভল্টত জ্বলে, 3 ভল্ট LED লাইট। এতিয়া এইটো জ্বলাই চাওঁ ইয়াত জ্বলে নে নজ্বলে। এতিয়া LED লাইটটো ইয়াত জ্বলিছে, গ্ৰীণ LED, এইটো ভালকৈ জ্বলিছে।